नमस्कार, मैं दीक्षित शर्मा आपनालोक सकलोके स्वागतम जनाइछो। आरु एई मुहूर्तर सकलोतके डांगर खबरटो आपनालोकक दिब ओलाइछो। राज्यत आजिर परा आरम्भ हब कोविडर रेपिड टेस्टिंग। एई मुहूर्तर सकलोतके डांगर खबरटो आपनालोकक जनाब ओलाइछो। राज्यत आजिर परा आरम्भ हब रेपिड टेस्टिंग। स्वास्थ्य मंत्री डॉक्टर हिमंत बिश्व शर्माए किछु समय पूर्वे कथा घोषणा करिछे। कोविडर रेपिड टेस्टिंग आजिर परा राज्यत आरम्भ हब आरु भारत सरकारे एई मुहूर्तलेके 9600टा किट अहोमक दिछे। केन्द्रीय सरकार जी किट दिसे से किटर माध्यम टेस्टिंग आरम्भ हब और राज्य आजिर कोविडर रेपिड टेस्टिंग आरम्भ हब। आई जि जी किटेरे आरम्भ हब टेस्टिंग। रेपिड टेस्टिंग अर्थात कोनोबा लोक कोरोनात संक्रमित होइसेने नहय एतु अत्यंत सोनकाले गम पोवा जाबो। आरु केवल मात्र 15 मिनिटर भितरते एइ रेपिड टेस्टिंगर फल तार फलाफल गम पोवा जाबो। राज्यत आजिर परा कोविडर रेपिड टेस्टिंगर कथा घोषणा करिसे स्वास्थ्य मंत्री हिमंत बिश्व शर्माए। प्रथमे स्पेनिश गार्डेन आरु आठगाव कबरस्थानत रेपिड टेस्टिंग आरम्भ करा हबो। 50टा किटेरे प्रथम आरम्भ करा हबो स्पेनिश गार्डेनत। 25টা রেপিড কিট দিয়া হব আঠগাঁও মসজিদত আর লাহরি ঘাটত 250টা কিট দিয়া হব। এই আর বাকি যুহ কিট থাকিব সেই কিট সমূহে GMCHত চিকিৎসা করা হব। জেলা চিকিৎসালয়ত রখা হব এই রেপিড টেস্টিং কিট। এই মুহূর্ত সকলকে ডাঙর খবর আপনার দিব ওলাইছো যে স্বাস্থ্য মন্ত্রীয়ে কিছু সময়ের পূর্বে এই কথা ঘোষণা করেছে যে আজির পৰা রাজ্যত রেপিড টেস্টিং কোভিডর রেপিড টেস্টিং আরম্ভ হব। আর এই কথা কিছু সময় পূর্বে বিত্ত তথা স্বাস্থ্য মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করেছে। আর প্রথমে যিখিনি হটস্পট আছে সেই হটস্পটত এইখানে ব্যবহার করা হব। গুয়াহাটী মহানগরী যে স্পেনিশ গার্ডেন আছে সেই স্পেনিশ গার্ডেনত ব্যবহার করা হব। তারপর আঠগাঁওর যে মসজিদ আছে আঠগাঁওর মসজিদত করা হব। আর লাহরি ঘাট যে আছে লাহরি ঘাটতো রেপিড টেস্টিং করা হব। প্রথম 50টা কিট ব্যবহার করা হব স্পেনিশ গার্ডেনত, 25টা কিট ব্যবহার করা হব আঠগাঁও মসজিদত, আর 250টা কিট ব্যবহার করা হব লাহরি ঘাটত। এই কথা ঘোষণা করা হয়েছে। আর রাজ্য সরকারে রেপিড টেস্টিং আরম্ভ করব। আর এই কথা রাজ্যের বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়, স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কিছু সময় পূর্বে এই কথা ঘোষণা করা হয়েছে যে আজির পৰা 9600টা কিটেরে রেপিড টেস্টিং আরম্ভ হব রাজ্যত। আর এই টেস্টের ফলত কোনো লোক যদি সংক্রমিত হয়েছে বা নাই হওয়া তার রিজাল্ট মাত্র 15 মিনিটের ভিতরে তার ফলাফল পোৱা যাব। ইয়াত দুটা টেস্ট করা হব। এটা টেস্টে যদি কোনো এজন লোক সক্রিয়তার কোভিডত আক্রান্ত হয়ে আছে তার তথ্যও পোৱা যাব। তার লগতে কোনো লোক কিমান দিনৰ পৰা এই ৰোগত আক্রান্ত হয়েছে বা কোভিডত আক্রান্ত হয়েছে তার তথ্যও পোৱা যাব। অর্থাৎ কিমান দিনৰ পূৰ্বে তেওঁক কোভিডত সংক্রমিত হয়েছিল, যদি কোনো এজন ব্যক্তি সংক্রমিত হয়েছে তার তথ্যও পোৱা যাব। আর এই মুহূর্তত সক্রিয়ভাবে কোভিডত সংক্রমিত হয়েছে নেকি তার তথ্যও পোৱা যাব। আর মাত্র 15 মিনিটের ভিতরে রেপিড কিটর মাধ্যমে সকলো তথ্য পোৱা যাব। আর আজির পৰা রাজ্যত রেপিড টেস্টিং আরম্ভ করা হব। কোভিডর করোনার রেপিড টেস্টিং আরম্ভ হব। আর বর্তমান রাজ্যত 9600টা কিটেরে আরম্ভ করা হব রেপিড টেস্টিং। এই প্রসঙ্গ ডক্টর হিমন্ত বিশ্ব শর্মায় কি মন্তব্য করলে শুনি লোক। এইটো হল যে আজির পৰা আমি এটা সাজু হৈছো যে রেপিড টেস্ট কিট করার বাবে। এই যেটো রেপিড টেস্ট কিট কিছুমানে আকো মনত বেয়া পাব পারে, কিন্তু এই রেপিড টেস্ট কিটো কিন্তু চাইনার প্রায় আহিছে, সেইটোলৈ দুখ বেজাৰ কৰি লাভ নাই। আৰু এই ৰেপিড টেষ্ট কিটটো মই কিনা নাই, ভাৰত চৰকাৰে চীন দেশৰ পৰা কিনি আমালৈকে পঠাই দিছে। গতিকে সেইটো দুখ বেজাৰ কৰিব নালাগে যিসকলে চিন্তা কৰে। কিন্তু মই লগতে এড্ৰেছটো দি দিছোঁ, পিছত যাতে নকয় আকৌ যে চাইনাৰ পৰা আমি আনিলোঁ বুলি। এইটো আমি অনা নাই, মই বুজাই দিছোঁ যে ক'ৰ পৰা আহিছে এইটো। এইটো চাইনাৰ জুহাই প্ৰদেশৰ পৰা আহিছে, জুহাই, আৰু লিপজন ডায়গনষ্টিক কোম্পানী তাৰ পৰা আহিছে। আৰু ভাৰত চৰকাৰে আমাক 9600 এই ৰেপিড টেষ্ট কিট আমাক পঠাই দিছে। 9600 অসম চৰকাৰে চীন দেশৰ গুৱাংজু প্ৰদেশৰ পৰা তাতে উন্ডফ্লো বায়'টেক বুলি আৰু এটা কোম্পানী আছে যিটো ICMR ৰিকগনাইজ,
তারপরা আমি আরো টেস্ট কিট আহরণের বাবে চেষ্টা করে আছো। আমি ভাবো যে এতিয়ালেকে কোনো রাজ্য সরকারে নিজে টেস্ট কিট আনিব পৰা নাই। অসম আমি হয়তো আনিব পাৰো, পৰহিলৈকে হয়তো আমাৰ এডিশনেল ষ্টক আহিব, কিন্তু দুইটাই চীন দেশৰ পৰা আহিব। এতিয়া এই টেস্ট কিটটোৰ যিটো এটা ডাঙৰ গুণ সেইটো আপোনালোকক আমি কব খুজিছো, এটো মই কোৱা কথা নহয়, আইচিএমআৰে যিটো কয় যে আমি প্ৰথমতে ৰোগীজনৰ পৰা ব্লাড ল'ম। ব্লাড লোৱাৰ পৰা এই ব্লাডটোত ইয়াতে দুটা কিট আছে, এটা আইজিএম আৰু এটা আইজিজি। প্ৰথম আমি এই ব্লাডটো লৈ পেলাই আইজিএম আৰু আইজিজি দুইটা কিটৰ ওপৰত আমি থ'ম। থৈ পেলাই এই যে সৰু সৰু ফ্ৰববিলাক আমি দেখিছোঁ, এইটো দি আমি এই সৰু বটলটোৰ পৰা চলিউশ্যন ল'ম। লৈ দুইটা ব্লাডৰ ওপৰত আমি চলিউশ্যন মিক্স কৰিম। দুইটা চলিউশ্যন মিক্স কৰিলে 15 মিনিটৰ ভিতৰত আমি দুটা ৰিজাল্ট পাম, যে এটা আজিৰ দিনত তেওঁৰ এক্টিভলি তেওঁৰ কোভিড হৈ আছে নেকি। দ্বিতীয়তে যিটো আই জি জি বুলি টেষ্ট কয়, তাৰ পৰা আমি গম পাম যে এসময়ত তেওঁৰ কোভিড হৈছিল নেকি। এতিয়া যিবিলাক আমি লেবৰেটৰীত টেষ্ট কৰোঁ, আজিৰ দিনৰ কোভিড আছে নাই সেইটোহে আমি গম পাওঁ। কিন্তু 28 দিন আগত কোভিড হৈছিল নেকি, 20 দিন আগত কোভিড হৈছিল নেকি, এইটো আমি গম নাপাওঁ। এইটো কিটত আমি সেইটো গম পালে, আমি যেনেকৈ মনীষ চিবুৰিয়ালটো আমি ধৰিছিলোঁ যে কেতিয়া হ'ল, এতিয়া এই আই জি জি কিটৰ মাধ্যমেদি আমি বুজি পাম যে কিমান দিনৰ পৰা হৈ আছে। তেতিয়া কণ্ট্ৰেক্ট ট্ৰেচিং কৰা, একজেক্টলি কণ্ট্ৰেক্ট ট্ৰেচিং কৰা আমাৰ কাৰণে লাভ হ'ব। ভাৰত চৰকাৰে আকৌ অতিৰিক্ত গাইডলাইন দিছে যে এই যিসকলৰ আমি ৰেপিড টেষ্ট কৰিম তেওঁলোকৰ মোবাইল নম্বৰ ল'ব লাগিব, তেওঁলোকৰ ডেটাটো তাতে আপলোড কৰিব লাগিব, আৰু এই টেষ্ট কৰা ব্যক্তিসকলক আৰোগ্য সেতুৰ সৈতে আমি যোগ কৰিব লাগিব, যাতে এখেতসকলৰ স্বাস্থ্যৰ খা খবৰ ভাৰত চৰকাৰে লৈ থাকিব পাৰে। এতিয়া আমি পৰহি দিনাখন কিট পাওঁ নে নাপাওঁ সেইটো আমি নাজানো, কিন্তু আজিৰ যি 9600 কিট আছে, এই 9600 কিটৰ 50টা কিট আমি স্পেনিছ গাৰ্ডেনত ৰেণ্ডম চেকিং কৰিম। তাৰপিছত যদি দেখোঁ স্পেনিছ গাৰ্ডেন মুক্ত হৈ আছে, আমি তেওঁলোকক কণ্টেইনমেণ্ট জোনৰ পৰা আঁতৰাই দিম। 25টা কিট আমি আঠগাঁও কবৰস্থানত কৰিম, আৰু 250 ৰেণ্ডম টেষ্টিং আমি লাহৰী ঘাটত কৰিম। চ' 50 ইন স্পেনিছ গাৰ্ডেন, 25 ইন আঠগাঁও কবৰস্থান এণ্ড 250 ইন লাহৰী ঘাট। এইখিনি কৰাৰ পিছত বাকী কিটখিনি আমাৰ মেডিকেল কলেজ আৰু চিভিল হস্পিটেলবিলাকত থাকিব। যেতিয়াই পেচেণ্ট আহিব, ডক্টৰসকলে ট্ৰিটমেণ্ট কৰাৰ আগতে ৰেণ্ডম টেষ্ট কৰিব। যদি ডক্টৰসকলৰ মনত ভাৱ হয় যে এওঁৰ কিজানি কোভিড আছে, নহ'লে ডক্টৰসকলে কোভিড কেছ নাচাই আৰু 2 ঘণ্টা 3 ঘণ্টাত মানুহৰ মৃত্যু হয়। যোৱা কেইদিনমান আগতে নেম কেয়াৰত এটা দুখজনক ঘটনা ঘটিলে, কাৰণ আজি আমি টেষ্ট কৰিলে 6 ঘণ্টাৰ কাৰণে ৰখি থাকিব লাগে, 6 ঘণ্টাতো কাৰ্ডিয়াক এৰেষ্ট পেচেণ্ট এটাকতো আমি উইদাউট ট্ৰিটমেণ্ট ৰাখিব নোৱাৰোঁ। আৰু মেডিকেল কলেজত যিহেতু নিৰ্দিষ্ট এটা জেগাৰ পৰা মানুহ নাহে, ৰেণ্ডম এৰিয়াৰ পৰা মানুহ আহে, আইচিএমআৰে আমাৰ প্ৰস্তাৱটোক সমৰ্থন কৰিছে যে মেডিকেল কলেজ এণ্ড ডিষ্ট্ৰিক্ট হস্পিটেল ইজ বেষ্ট প্লেচ টু ডু ৰেণ্ডম টেষ্টিং। গতিকে আজি মই আৰু এটা ঘোষণা কৰিব খোজোঁ যে 24 তাৰিখৰ পৰা আমাৰ গোটেইকেইখন মেডিকেল কলেজ সৰ্বসাধাৰণ ৰাইজৰ সেৱাৰ বাবে মুকলি হ'ব। এই টেষ্টটো অলপ শিকিব লাগিব, অলপমান তেওঁলোকে চেক কৰিব, আমিও পঠাব লাগিব, গৈ পাব লাগিব। বাট উইথ এফেক্ট ফ্ৰম 24 এপ্ৰিল অল আৱাৰ মেডিকেল কলেজ এণ্ড চিভিল হস্পিটেল একচেপ্ট মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেল, তেওঁলোকে জনসেৱাৰ কাম আৰম্ভ কৰিব 24 তাৰিখৰ পৰা। এই ৰেণ্ডম কিটটো পোৱাৰ কাৰণে এইটো আমাৰ লাভ হ'ল, এই সাহসী সিদ্ধান্তটো আমি ল'ব পাৰিছোঁ। আৰু যিসকলে DRDO চীন এইবিলাক কৰি থাকে, তেওঁলোকক মই কৰজোৰে নিবেদন কৰিছোঁ যে এইটো যদি চীনৰ পৰা অহা বুলি বিতৰ্ক কৰি আকৌ আমাক টেষ্ট কৰিব নিদিয়ে,
তেতিয়া মেডিকেল কলেজবিলাক খুলুতে আমাৰ দেৰি হ'ব আৰু বহুত জীৱন বহুত প্ৰাণ আমি হেৰুৱাব লাগিব সেইকাৰণে সেই সকল ব্যক্তিকো মই অনুৰোধ কৰিছো যে একেটা দিন আইচিএমআৰ ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ লগত আপোনালোক থিয় হওক ৰাজনৈতিক আদৰ্শৰ কথা আমি পিছত আলাপ আলোচনা কৰাৰ বহুত সময় পাম এতিয়া ৰাষ্ট্ৰত হেলথ ইমাৰজেন্সি আছে সো আইচিএমআৰ বা ভাৰত চৰকাৰ অসম চৰকাৰৰ যিখিনি নিৰ্দেশ সেইখিনি পালন কৰি আমি এই কাৰ্যসূচীটো পাৰ কৰোঁ ভৱিষ্যতৰ দিনত আমাৰ নিজৰ নিজৰ যি পলিটিকেল আইডিঅলজি আছে ইকনমিক আইডিঅলজি আছে এইবিলাক আমি কোৱাৰ সময় পাম গতিকে মই ভাবোঁ মই গোটেইখিনি কথাৰ উত্তৰ দিছোঁ কুইক যদি ওৱান অৰ টু কুৱেশ্যন আছে আপোনালোকে কৰিব পাৰে দেন আই উইল পুট দা বাটন